ৰেল যাত্ৰাত সুৰক্ষা বিচাৰি নেদাৰলেণ্ডৰ পৰা পত্ৰ প্ৰেৰণ অসমীয়া যুৱকৰ। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় ৰেল মন্ত্ৰণালয়ৰ লগতে নেদাৰলেণ্ডস্থিত ভাৰতীয় দূতাবাসলৈ পত্ৰ প্ৰেৰণ কৰিলে যুৱকজনে। ৰাজধানী এক্সপ্ৰেছত হত্যাৰ বলি হৈছিল যুৱকজনৰ পিতৃ। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় ৰেল মন্ত্ৰণালয়ৰ লগতে নেদাৰলেণ্ডস্থিত ভাৰতীয় দূতাবাসলৈ ৰেল যাত্ৰাত সুৰক্ষা বিচাৰি নেদাৰলেণ্ডৰ পৰা পত্ৰ প্ৰেৰণ কৰিছে এইজন অসমীয়া যুৱকে। নামতিদল বাইলুংগাঁৱৰ যুৱক তথা বৰ্তমানৰ নেদাৰলেণ্ডৰ নিবাসী ঋতুপৰ্ণ শইকীয়াই পত্ৰ প্ৰেৰণ কৰিছে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় ৰেল মন্ত্ৰণালয়ৰ লগতে নেদাৰলেণ্ডস্থিত ভাৰতীয় দূতাবাসলৈ। উল্লেখযোগ্য যে যোৱা 25 ডিচেম্বৰত ঋতুপৰ্ণ শইকীয়াৰ পিতৃ বেণুধৰ শইকীয়া ৰাজধানী এক্সপ্ৰেছত হত্যাৰ বলি হৈছিল। ৰহস্যজনকভাৱে জাকিৰোদ বৰাহু ৰেল ষ্টেচনৰ সমীপত ৰেলপথৰ কাষত উদ্ধাৰ হৈছিল পিতৃৰ মৃতদেহ। সম্প্ৰতি নেদাৰলেণ্ডৰ নিবাসী ঋতুপৰ্ণ শইকীয়াই ৰাজধানী এক্সপ্ৰেছত যাত্ৰীৰ যাতায়াতত সুৰক্ষা নিশ্চিত কৰা আৰু পিতৃৰ মৃত্যুৰ ন্যায়ৰ বাবে লিখিতভাৱে এই পত্ৰ প্ৰেৰণ কৰিছে। নমস্কাৰ, মই ঋতুপৰ্ণ শইকীয়া আৰু কৰ্মসূত্ৰে মই নেদাৰলেণ্ডত থাকোঁ। যোৱা 24 ডিচেম্বৰ 2023 মোৰ দেউতা ভাইটিৰ সৈতে শিমলুগুৰিৰ পৰা ৰাজধানী এক্সপ্ৰেছত গুৱাহাটী গৈ আছিলে। যেতিয়া ভাইটি ৰাতিপুৱা সাৰ পায় এৰাউণ্ড 4:30 AM-ত দেউতাক চাবলৈ যায় তেখেতৰ ছিটত। দেউতাক ছিটত তেখেতে বিচাৰি নাপায়, ট্ৰেইনত বিচাৰ খোচাৰ কৰে আৰু বিচাৰ খোচাৰ কৰি যেতিয়া ট্ৰেইনত তেখেতক নাপায় তাত থকা এটেণ্ডেণ্টজনক সোধে। এটেণ্ডেণ্টজনে তেখেতক দেখা নাই পোৱা বুলি ক'লে আৰু ভাইটিয়ে ট্ৰেইনৰ ইমাৰ্জেঞ্চি ফোন নম্বৰত কথাটো জনায় আৰু পাছত মোৰ দেউতাক বাঢ়াহু ষ্টেচনত ওচৰত পৰি থকা অৱস্থাত উদ্ধাৰ কৰে। মই এই সংক্ৰান্তত অলৰেডি নেডাৰলেণ্ডত থকা ইণ্ডিয়ান এম্বেছি, অসমৰ চিফ মিনিষ্টাৰ, ইণ্ডিয়ান ৰেলৱে মিনিষ্টাৰ আৰু প্ৰাইম মিনিষ্টাৰলৈ চিঠি লিখিছোঁ। মই আশা কৰিছোঁ ভৱিষ্যতে মোৰ নিচিনাকে যাতে আৰু কোনোৱে নিজৰ আপোনজনক এনেধৰণে হেৰুৱাব নালাগে। লগতে আমাৰ ট্ৰেইনত CCTV কেমেৰা ইনষ্টল কৰিব লাগে আৰু মোৰ ছিকিউৰ এণ্ড ছেফ কৰিব লাগে, কাৰণ ৰাজধানী ট্ৰেইনখন হৈছে আমাৰ অতিতকৈ ছফিষ্টিকেটেড ট্ৰেইন আৰু সেই ট্ৰেইনতে যদি আমাৰ ছিকিউৰিটি লেভেল এনেকুৱা হয় বাকীবোৰ ট্ৰেইনৰ অৱস্থা কি হ'ব। ঋতুপৰ্ণ শইকীয়াৰ লিখিত পত্ৰই ৰাজধানী এক্সপ্ৰেছত যাত্ৰীৰ যাতায়াত ব্যৱস্থাত কিমান নিৰাপদ সেয়া স্পষ্টকৈ ফুটি উঠিছে। উল্লেখযোগ্য যে যোৱা 24 ডিচেম্বৰৰ বিয়লি শিমলুগুৰিৰ পৰা ৰাজধানী এক্সপ্ৰেছত বেণুধৰ শইকীয়া গুৱাহাটীলৈ ৰাওনা হৈছিল, কিন্তু 25 ডিচেম্বৰৰ পুৱা বেণুধৰ শইকীয়া ৰাজধানী এক্সপ্ৰেছৰ B9 নম্বৰ কম্পাৰ্টমেণ্টৰ পৰা নিৰুদ্দেশ হয়। পৰৱৰ্তী সময়ত লোকজনৰ মৃতদেহ জাকিৰোডৰ বৰাহু ৰেল ষ্টেচনৰ সমীপত ৰেলপথৰ কাষত উদ্ধাৰ কৰা হৈছিল। মোৰ স্বামী সৰু ল'ৰাটোৰ সৈতে গুৱাহাটীলৈ গৈছিলে ৰাজধানী এক্সপ্ৰেছত, কিন্তু তেখেতৰ জাকিৰোড পাৰ হৈ বৰাহু ষ্টেচনৰ ওচৰতে মৃতদেহ উদ্ধাৰ হ'ল। এই ক্ষেত্ৰত আমি পৰিয়ালে অত্যন্ত দুঃখিত, অত্যন্ত আমি ৰেলৱে বিভাগৰ পৰা যিখিনি আমি সুৰক্ষা পাব লাগিছিলে সেই সুৰক্ষাখিনি পোৱাত কৃপণাই হৈছে বুলি মোৰ অনুভৱ হৈছে। তেখেতক ৰেলৱে প্লেটফৰ্মৰ পৰা প্ৰায় 13 ফুট দূৰত পৰি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে। এই ঘটনাটো এতিয়াও আমি সহজভাৱে ল'ব পৰা নাই আৰু সাধাৰণ ঘটনা বুলি আমি ভবা নাই। ইয়াত নিশ্চয় তৃতীয় এটা শক্তিৰ হাত আছে বুলি মই অনুমান কৰিছোঁ, ধাৰণা কৰিছোঁ। গতিকে এনে ঘটনা যাতে ৰেলৱে বিভাগত কেতিয়াও নঘটে, মোৰ পৰিয়ালটোৱে যিখিনি ভুগিব লগা হৈছে সেইখিনি যাতে অন্য কোনো পৰিয়ালে ভুগিব লগা নহয়, তাৰ বাবে মই চেণ্ট্ৰেল চৰকাৰকে আদি কৰি ৰেলৱে বিভাগলৈ এটা বিনম্ৰ অনুৰোধ জনাইছোঁ। তেওঁলোকে অতি সোনকালে ৰাজধানী চিনা এখন ট্ৰেইনত
এনে দুৰ্ঘটনা হোৱাটো অত্যন্ত দুৰ্ভাগ্যজনক। গতিকে ইয়াৰ ব্যৱস্থা যাতে ৰেলৱে বিভাগে কৰে আৰু কেন্দ্ৰীয় চৰকাৰে যাতে ইয়াৰ বিহিত ব্যৱস্থা কৰে। যাত্ৰীৰ ৰেলত সুৰক্ষা একেবাৰে নাইয়ে নেকি? কিয় এনে ঘটনা? আৰু এজন আমাক পুলিচে কৈছে যে তেনেকুৱা ঘটনা আগতেও হৈছে, ৰেলৱে বিভাগৰ পৰা একো ন্যায় লাভ কৰা নাই, এতিয়ালৈকে আমি একো সতীত্ব পোৱা নাই, তেওঁলোকৰ অৱহেলাহে আমি আমাৰ চকুত ধৰা পৰিছে। ৰেলৱে মন্ত্ৰী আৰু মুখ্যমন্ত্ৰীলৈও তেওঁ নেদাৰলেণ্ডৰ পৰা চিঠি লিখিব লগা অৱস্থা এটাৰ সৃষ্টি হৈছে, এইবাবেই যে তেওঁলোকৰ ৰেলৱে বিভাগৰ কোনো তৎপৰতা ইয়াত আমি দেখিবলৈ পোৱা নাই। তেওঁলোকৰ যদি তৎপৰতা আমি দেখিলোহেঁতেন, বিহিত ব্যৱস্থা যদি তেওঁলোকে গ্ৰহণ কৰিলেহেঁতেন, নিশ্চয় আমি অলপ কিছু হ'লেও সুখী হ'লোহেঁতেন। পহেলাহে আমাৰ দৃষ্টিত ধৰা পৰিছে। এই ঘটনা এক হত্যাকাণ্ড বুলি অভিযোগ তুলি মৃত বেনুধৰ শইকীয়াৰ পুত্ৰ ঋতুপৰ্ণ শইকীয়াই যোৱা 2 জানুৱাৰীত গুৱাহাটী ৰেলৱে আৰক্ষীক এক এজাহাৰো দাখিল কৰিছে। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।